বহাগর বা লাগিছে একাংশ চিকিৎসক চিকিৎসা কর্মীর কাপ। জীবন দায়নীয় সা সরঞ্জাম এড়িয়ে কঁকাল ঘুরাই নাচিছে এই সকল চিকিৎসা কর্মী। থেটিস্কোপ কিংবা অক্সিমিটার এড়িয়ে হাতত মাইক্রোফোন লৈ রঙালীর রঙত মতলিয়া এই সকল চিকিৎসক চিকিৎসা কর্মী। অর্হনিখে তৎকালীন তথা আপৎকালীন মানসেবা আগবঢ়োৱা এই সকল যুবতী মহিলায়ো ৰঙালী বিহু উপলক্ষে গীত নৃত্যৰে মনোৰঞ্জন দিলে সতীৰ্থ চিকিৎসাকৰ্মী তথা ৰোগীৰ আত্মীয়ক। এই পৰিৱেশ উত্তৰ গুৱাহাটী জি এন আৰ চি হাস্পাতালৰ। উত্তৰ গুৱাহাটী জি এন আৰ চি হাস্পাতালে সাংবাদিক তথা তেওঁলোকৰ পৰিয়ালবৰ্গলৈ আগবঢ়াইছে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা আঁচনি। 20 এপ্ৰিলৰ পৰা 21 মে পৰ্যন্ত সাংবাদিকসকল তথা তেওঁলোকৰ পৰিয়ালবৰ্গই উত্তৰ গুৱাহাটী জি এন আৰ চিত গ্ৰহণ কৰিব পাৰিব বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা তথা চিকিৎসকৰ পৰামৰ্শ। সকলো ধৰণৰ অস্ত্ৰোপচাৰ লাভ কৰিব 20% ৰেহাই। শনিবাৰে উত্তৰ গুৱাহাটী জি এন আৰ চি চৌহদত উদযাপন কৰা হয় ৰঙালী বিহু। আজি আমি জি এন আৰ চি নৰ্থ গুৱাহাটী চৌহদত আমি ৰঙালী বিহু উদযাপন কৰিছোঁ। ইয়াৰ মূলতে উদ্দেশ্যটো আছিল যে আমাৰ বহু সংখ্যক যে কৰ্মচাৰী তেওঁলোকে বিহুত ঘৰত নিজৰ পৰিয়ালৰ লগত যাব নোৱাৰিবও পাৰে তেওঁলোকৰ ব্যস্ততাৰ মাজত, কাৰণ তেওঁলোকে চিকিৎসা সেৱাৰ লগত জড়িত হৈ আছে, তেওঁলোকৰ জীৱনটো সম্পূৰ্ণ উৎসৰ্গা কৰি থোৱা আছে ৰোগীৰ কাৰণে। গতিকে তেওঁলোকৰ লগত আমি সামঞ্জস্য ৰাখি আমি ভাবিছিলোঁ যে আমি এটা সৰুকৈ হ'লেও ইয়াতে বিহু অনুষ্ঠান পাতিম, যাতে তেওঁলোকেও বিহুটো উদযাপন কৰিব পাৰে আৰু তেওঁলোকে সেই ৰঙালী বিহুটো যাতে নিজৰ বুলি হেৰি কৰি পেলাই আমাৰ পৰিয়ালৰ লগত আমাৰ একেলগেই উদযাপন কৰিব পাৰে, সেইটোৱে মূল উদ্দেশ্য আছিলে। তাৰ লগতে আমি অকণমান সংগতি ৰাখিছিলোঁ যে আমাৰ যিখিনি ৰাইজ, এই ৰাইজৰ ৰোগীৰ লগত লাগি থাকে অভিভাৱকসকল, তেওঁলোকেও চাগে বহুত ৰোগীৰ অভিভাৱকে বিহুত ঘৰলৈ যাব পৰা নাই, তেওঁলোকেও এটা অকণমান বিহুটো উদযাপন কৰক। আৰু মূলতে আমাৰ যিখিনি সাংবাদিক বন্ধু আছিলে তেওঁলোকক আমি বহুত দিনৰ পৰা আমি ভাবি আছিলোঁ যে তেওঁলোকক আমি এটা সম্বৰ্ধনা জনাম। আজিৰ নিচিনা চাগে এই সুবিধাকণ আমি বেলেগত নাপালোঁ হয়। বিহুৰ লগতে আমি আমাৰ যিখিনি সংবাদকৰ্মী আছিলে তেওঁলোককো আমি এটা সম্বৰ্ধনা অনুষ্ঠান ৰাখিছিলোঁ। ইয়াৰ লগতে আমি সংগতি ৰাখি তেওঁলোকক যিহেতুকে মই কৈছোঁৱেই যে তেওঁলোকে অহৰহ দিনে ৰাতিয়ে কাম কৰি থাকে, গতিকে তেওঁলোকে নিজৰ স্বাস্থ্যটোক লৈ পেলাই খুব সময় দিব নোৱাৰে, তাৰে সংগতি ৰাখি আমি অকণমান এটা তেওঁলোকৰ কাৰণে সৰুকৈ আঁচনি এটা ৰাখিছিলোঁ। এই আঁচনিটোত মূলতে তেওঁলোকক আমি যিটো আঁচনি আমি এমাহৰ কাৰণে এতিয়া প্ৰযোজ্য কৰিছোঁ, প্ৰথমতে 20 এপ্ৰিলৰ পৰা আমি 21 মেলৈ, আৰু এই আঁচনিখনত তেওঁলোকৰ অকল সাংবাদিকেই নহয় তেওঁলোকৰ পৰিয়ালবৰ্গকো আমি সাঙুৰি লৈছোঁ, তেওঁলোকৰ যাতে স্বাস্থ্যটো আমি কেনেকুৱা অৱস্থাত আছে আমি চাব পাৰোঁ। আৰু এই আঁচনিখনৰ জৰিয়তে আমি তেওঁলোকক যেনেকৈ কিছুমান ৰক্ত পৰীক্ষা, হিমগ্ল'বিনেই হওক, চুগাৰেই হওক, ক্ৰিয়েটিনিনেই হওক, লিপিড প্ৰফাইলেই হওক, আজিকালি যিটো আমাৰ লাইফষ্টাইল লিপিড প্ৰফাইলটো চবৰে গণ্ডগোল থাকে, ECG এখন আমি কৰি দিবলৈ চাইছোঁ, বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা তেওঁলোকক এটা পৰামৰ্শ কৰাবলৈ চাইছোঁ। আৰু লগতে খোৱা বোৱাটো আজিকালি আমাৰ চবৰে খুব বেয়া, গতিকে আমি ভাবিছোঁ যে ডায়েটিচিয়ানৰো এটা তেওঁলোকক আমি পৰামৰ্শ দি তেওঁলোকক সাংবাদিকসকলক কি কয় সাংবাদিক আৰু তেওঁলোকৰ পৰিয়ালবৰ্গ। এই ৰঙালী বিহু উদযাপন কাৰ্যসূচীত নিমন্ত্ৰণ দিয়া হয় স্থানীয় সাংবাদিকসকলক। উক্ত কাৰ্যসূচীতে উত্তৰ গুৱাহাটী জি এন আৰ চি কৰ্তৃপক্ষই মন্তব্য কৰে সাংবাদিকসকল তথা তেওঁলোকৰ পৰিয়ালবৰ্গলৈ আগবঢ়োৱা এই আশা সুধীয়া তথা বিনামূলীয়া স্বাস্থ্য আঁচনিৰ কথা। অৱশ্যে জি এন আৰ চিৰ সাধ্যানুসাৰে এই আঁচনিৰ অগ্ৰাধিকাৰ লাভ কৰিব হাজো, শুৱালকুছি, বাইহাটা আৰু উত্তৰ গুৱাহাটীৰ সাংবাদিকসকলে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' ROI-ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 600-08-65482 আৰু 600-37-18097 আৰু 700-26-73905।